আমি ট্রেনত উঠি আছো, এটা ট্রেন যাব হোৱা নাই। কেনেকুৱা লাগিলে কৈ দিয়াচোন, পাৰ্কত আহি কেনেকুৱা লাগিল? তোমাক কেনেকুৱা লাগিলে? আজি বহুত মানুহ আছে ন পাৰ্কত। হেল্ল' গাইজ, আজি আমি যাম টাউনত, আৰু টাউনত বহুত দিনৰ মূৰত যাম। ইয়াৰ এতিয়া পাপাৰ লগত যাব লৈছোঁ, পালে আমি দেখাই দিম। কি হ'ল বাইদেউ, পিছফালে আছা যে? হা, মানুহ কোনে কোনে কাৰোবাক ৰৈ আছা নেকি পিছফালে? ঠিক নাই দেই, এই ইমান দেৰিকে ইতিমধ্যে পাইছোঁহি আমি গান্ধী শিশু উদ্যান, যোনটো টাউনৰ মাজত আছে, গান্ধী পাৰ্ক। আৰু যথেষ্ট মানুহ হয় চানডে দিনা, সোমবাৰ দিনতো হয় বাৰু। আগতে টিকেট লৈ লৈছোঁ প্ৰতিজনৰ 10 টকাকৈ, আৰু এতিয়া সোমাই যাওঁ ভিতৰলৈ, চাওঁ, চাই থাকক আমাৰ লগতে আপুনিও। ব'লা আগত সোমাই পেলাইছোঁ, মই ভিডিঅ' লওঁ, আগত পেলাইছোঁ আপোনাৰ। দেখিবলৈ পাইছে মানুহৰ কিমান ভিৰ, আৰু আগতো আহিছোঁ ইয়ালৈ, কিন্তু এনেদৰে খেলা বস্তুবোৰ নাছিলে সৰু ল'ৰা ছোৱালী। আৰু এতিয়া যথেষ্ট বস্তু আছে দেখিবলৈ পাইছে আপোনালোকে, আৰু হৰিয়ঞ্চে ক'তো নুঠে হেনো এতিয়া। আগতে চাই ল'ব গোটেইখিনি জেগাটো ঘূৰি, তাৰপিছত কি কৰে সি জানে আৰু। ত' চাই থাকক বন্ধুসকল, ছাবস্ক্ৰাইব কৰা নাই যদি এটা ছাবস্ক্ৰাইব কৰিব মোৰ চেনেল, আৰু লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব, যদি ভাল লাগে এটা শ্বেয়াৰ কৰি দিব। দেখিছে এটা শিলেৰে বনাই থোৱা হৈছে, তলৰ পৰা পানী পৰি আছে, আগবাঢ়ি গৈ আছোঁ। মানুহ ঢেৰ হৈছে ন, পুখুৰী একো নাই, মাছ আছে চাগে, সৰু সৰু মাছ আছে, মাছ সৰু সৰুহে আছে, ডাঙৰ মাছ নাই চাগে, নাজানো নহয়। সৰু সৰু মাছ ন, সৰু সৰু মাছ। এনেদৰে সম্পূৰ্ণ দেখাবলৈ চেষ্টা কৰিছে, দেখিছে ড্ৰেগন এটা গেট আকৃতিৰে বনাই ৰাখিছে, আৰু ইয়াত ট্ৰেইন, আৰু ইয়াত ট্ৰেইনৰ টিকেট কাটিব পাৰি, ইয়াতে প্ৰতিজনৰ 20 টকাকৈ লিখা আছে। এইটো কি হয় বাৰু, হে? ড্ৰেগন হয়, ড্ৰেগন, ড্ৰেগন। কেনেকুৱা লাগিলে কৈ দিয়াচোন, পাৰ্কত আহি কেনেকুৱা লাগিল? কেনেকুৱা লাগিল কোৱা আকৌ, কেনেকুৱা লাগিল? তোমাক কেনেকুৱা লাগিল? ভাল লাগিলে, আজি বহুত মানুহ আছে ন পাৰ্কত, আছিলে পাৰ্ক বুলি কৈছিলে নে? এই মানুহবোৰ ক'ত সোমাই সোমাই ক'ত সোমাই আহিছে? আমি ট্ৰেইনত উঠি আছো, এতিয়া ট্ৰেইন যাব হোৱা নাই ন, ট্ৰেইন যাব হোৱা নাই ন, টিকেট কাটিলি, কাটিলি, অঁ কাটিলি, কেইটকা ল'লো? নাজা, 20 টকা ল'লো, 20 টকা ল'লো, মোৰ মানুহ বহুত হৈছে পাৰ্কত আজি চানডে কাৰণে নে কি নাজানো আৰু। আৰু ঘূৰি ঘূৰি এনেকৈ ট্ৰেইনখনতে বহি অলপ কিবা কিবি খালোঁ দুজনে, আচলতে ট্ৰেইনখন নচলে, ৰৈহে থাকে এনেই, কিবা প্ৰব্লেম আছে। আমি এতিয়া ট্ৰেইনত উঠিম বুলি ভাবিছিলোঁ, টিকেট কাটিবলৈ কাউণ্টাৰ বন্ধ, আৰু ট্ৰেইনখন নচলে, মোৰ কিবা বেয়া হৈ আছে নেকি, হাঁ?
এফালে এফালে উঠি যাওক ওপর অঁ তাত উঠি যাওক গুড আৰু সবফালে ঘূৰি মেলি চাই আজৰি হ'ল এতিয়া সি খেলা আৰম্ভ কৰিছে চাওঁ কিমানখিনি খেলে সন্ধিয়া হৈ আহিছে আৰু আজিৰ ভিডিঅ'টো যিসকলে এতিয়ালৈকে চাই আছে তেওঁলোকক বহুত বহুত ধন্যবাদ আৰু আজি আহোঁ বাই।